আজি ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস। অতীজৰে পৰা আমাৰ সাংস্কৃতিক ঐতিহ্য আৰু জাতীয় জীৱনৰ অপৰিহাৰ্য অংগ হস্ততাঁত বয়ন শিল্পই ৰাজ্যখনৰ গ্ৰামাঞ্চলৰ অৰ্থনীতিৰ উত্তৰণৰ ক্ষেত্ৰত এক উল্লেখনীয় ভূমিকা পালন কৰি আহিছে। ৰাষ্ট্ৰীয় হস্ততাঁত দিৱসৰ দিনটোত এইদৰে ব্যস্ত এইসকল শিপিনী। এইসকল শিপিনীৰ হাতৰ পৰশতে প্ৰাণ পাই উঠিছে বিভিন্ন ধৰণৰ বস্ত্ৰ। বাক্সা জিলাৰ খাৰুৱাত অৱস্থিত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো ইণ্টাগ্ৰেটেড টেক্সটাইল পাৰ্কত এইদৰে শিল্পীসকল প্ৰতিদিনে ব্যস্ত হৈ থাকে। আমি প্ৰথম কিমান বা চনৰ এতিয়া চনবিলাক আমি মডাৰ্ণাত খুন্দা এতিয়া, কিন্তু প্ৰথমৰ যি দিনৰ পৰা ষ্টাৰ্ট কৰি আছে এই দিনৰ পৰাই আমি কাম কৰি আছো। আৰু এতিয়া কেনেকুৱা লাগে কাম কৰি? কাম কৰিতো আমি ভালেই লাগিছো, তাৰমানে এতিয়া কাম কৰি এয়া ঘৰত থকা চাই এতিয়া আৰু কৰি দি এতিয়া আৰু মতা মানুহবিলাকো অলপমান কিবাটো দিব পাৰোঁ আৰু আমি তাৰমানে এনেকৈ এতিয়াই কাম কৰি কিনে আমাৰ ঘৰটো চলি থকা নিচিনা হৈ আছে। এনেকৈ চলিবলৈ কাৰণেও পঢ়াৰ পইচা বা আজি মোক লাগে তোমাক লাগে এতিয়া বাপেকৰ তাতে তাৰমানে খুজিব লগা হোৱা নাই, আমিয়ে দিব পাৰিছোঁ এনেকৈ আৰু। এতিয়া ইটোৰ কাৰণে আমি এতিয়া কাম কৰি ভাল পাইছোঁ আৰু। মূলতঃ কি কি বনায় এইবিলাক আপোনাৰ কি কি বনায়? এতিয়া কামটো এতিয়া মুগাৰ মেখেলা চাদৰ বনায়, খাৰী মুগাৰ বনায় আৰু এয়া কটনতো মেখেলা চাদৰ বনায়, এনেকৈ বহুত ডিজাইনৰ কাপোৰ বনায় আৰু। বহুত দূৰলৈকে যায় এইবিলাক? বহুত দূৰলৈকে যায়। এই পাৰ্কত 200ৰো অধিক শিপিনীয়ে একেলগে তাঁতশাল চলায়। এই বয়ন শিল্পই মহিলাসকলকো স্বাৱলম্বী কৰাত যথেষ্ট অৰিহণা যোগাইছে। তাঁতশাল চলাই এইসকল মহিলাই চলাইছে পৰিয়াল। বাক্সাৰ খাৰুৱাৰ এই পাৰ্কৰ পৰা উৎপাদিত বস্ত্ৰ দেশৰ বিভিন্ন প্ৰান্তৰ লগতে বহিঃৰাষ্ট্ৰলৈও ৰপ্তানি হয়। মই এতিয়া কাপোৰ বুজোঁ, একযোৰা কাপোৰৰ 1,500 কেজি আৰু 4 যোৰা 5 যোৰা মাহত পাৰোঁ। আমি সেইখিনি লৈয়ে তাৰমানে এইখন ঘৰখন চলাই আছোঁ। আৰু আমি টেক্সটাইলত ট্ৰেইনিং কৰিছিলোঁ, আমাৰ 8 আছে, তাৰপিছত আৰু পিছত 13,000 তাৰমানে 18,000 লগত আমি মেচিনো দিছোঁ আৰু ঘৰত আমি কাপোৰটোও বুজিছোঁ। 2 মাত্ৰা সেইখন টেক্সটাইলত আমি কাপোৰটো দি আছোঁ। কেনেকুৱা লাগে এইবিলাক কাম কৰি? ভালেই লাগে, আহাতে দূৰে না দূৰ হ'লেও কথা নাই, কিন্তু যাওঁতে 16 কিলোমিটাৰ, আহাতে 16 কিলোমিটাৰ। 16 কিলোমিটাৰ বাট কৰিব আহে আপুনি? এই চাইকেলত আহে। চাইকেলত আহে? চাইকেলত। আপোনাৰ নামটো? পূৰ্ণিমা বৰা, চিমঠিয়া পাৰা।